বন্ধু বান্ধৱীসকল সকলোকে অনলাইন খবৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ গোটেইখিনি প্ৰচেছ এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম। বন্ধুসকল, আপোনালোকে ইয়াৰ বাবে যিকোনো এটা ব্ৰাউজাৰ চিলেক্ট কৰিব পাৰে। মই আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰটো চিলেক্ট কৰিছোঁ। বন্ধুসকল, ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত সুবিধাৰ্থে এইটো ডেস্কটপ মোড কৰি ল'ব। মই ইয়াত যেনেকৈ ডেস্কটপ মোড কৰি লৈছোঁ। ইয়াৰ পিছত আপোনালোকে লিখা ঠাইত গুপৰ্টাল বুলি টাইপ কৰি সাৰ্চ কৰিব। কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব। ইয়াৰে যিটো guportal.in বুলি ফাৰ্ষ্ট ৱেবছাইট আছে আপোনালোকে সেইটোত ক্লিক কৰিব। ৱেবছাইটটো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব। ইয়াৰে বাওঁ চাইডে আপোনালোকে ওপৰত দেখিব যে ইম্পৰ্টেণ্ট লিংকছ বুলি এটা লিখি থোৱা আছে। তাৰে তলত কিছুমান অপশ্যন আছে। আপোনালোকে দেখা পাব যে 6 নম্বৰত যোনটো অপশ্যন আছে ডাউনলোড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বুলি, আপোনালোকে সেই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাব য'ত লিখা আছে ডাউনলোড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট, আৰু তাৰ তলত ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিয়াৰ কাৰণে এটা খালী বক্স আছে, আৰু তাৰ তলতে ডেট অফ বাৰ্থটো দিয়াৰ কাৰণে এটা খালী বক্স আছে, আৰু তাৰ তলত আছে কেপচাৰ কাৰণে এটা খালী বক্স। আপোনালোকে ফাৰ্ষ্টতে আপোনালোকৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত ফিল আপ কৰি দিব। তাৰ তলতে আপোনালোকে ডেট অফ বাৰ্থটো দি দিব, আৰু তাৰ তলতে কেপচাৰটো বহাই দিব। ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত কেলেণ্ডাৰখন চুই পিনি আপোনালোকে ইয়াত চনটোৰ কাৰণে 2022 য'ত লিখা আছে তাত ক্লিক কৰি চনটো চিলেক্ট কৰিব পাৰিব। মান্থটো চিলেক্ট কৰাৰ কাৰণে আপোনালোকে য'ত ইয়াত মাৰ্চ বুলি লিখিত আছে তাৰ কাষত থকা তলৰ চাইডে যোনটো কাৰ চিহ্নৰ নিচিনা আছে সেইটোত ক্লিক কৰি পিনি আপোনালোকে মান্থটো চিলেক্ট কৰিব পাৰিব, আৰু ডেটটোৰ কাৰণে আপোনালোকে দেখি থকা এই কেলেণ্ডাৰখনৰে এটা ডেট চিলেক্ট কৰি ল'ব পাৰিব। ইয়াৰ পিছত আপোনালোকে তলত থকা ডাউনলোড বুটামটোত ক্লিক কৰি দিব, আৰু আপোনালোকে নিজৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব।